নমস্কাৰ সিটি 18 হৈতে ষ্টুডিঅত মই প্ৰিয়াঙ্কা ইউক্ৰেনৰ নিহত হৈছে ভাৰতীয় ছাত্ৰ খাৰবিকত ৰাছিয়াৰ হেনাৰ বোমা বৰ্ষণত নিহত হৈছে ছাত্ৰজন দুৰ্ভগীয়া ছাত্ৰজন কৰ্ণাটকৰ নবীন সেৰক্ৰাপা ৰাছিয়াৰ বায়ুসেনাই কৰা প্ৰচণ্ড গোলা বৰ্ষণত নিহত হয় নবীন ইউক্ৰেনত অধ্যয়নৰত আছিল নবীন সেৰক্ৰাপা যুদ্ধ বিভীষিকাৰ মাজতে ইউক্ৰেনত এতিয়াও আবদ্ধ হৈ আছে বহু ভাৰতীয় ছাত্ৰ পুনৰ জনাইছো এজন ছাত্ৰ নিহত হৈছে ইউক্ৰেনত নিহত হৈছে এজন ভাৰতীয় ছাত্ৰ খাৰকিভত ৰাছিয়াৰ সেনাৰ বোমা বৰ্ষণত নিহত হৈছে ছাত্ৰজন দুৰ্ভগীয়া ছাত্ৰজন হৈছে কৰ্ণাটকৰ নাম হৈছে নবীন সেৰক্ৰাপা ৰাছিয়াৰ বায়ুসেনাই কৰা প্ৰচণ্ড গোলা বৰ্ষণত নিহত হৈছে নবীন ইউক্ৰেনত অধ্যয়নৰত আছিল নবীন আৰু যুদ্ধ বিভীষিকাৰ মাজতে এতিয়া ইউক্ৰেনত এতিয়াও আবদ্ধ হৈ আছে বহু ভাৰতীয় ছাত্ৰ ইতিমধ্যে কৰ্ণাটকৰ এজন ছাত্ৰ নিহত হৈছে ভাৰতীয় ছাত্ৰই ইউক্ৰেনত নিহত হৈছে আৰু কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী ইতিমধ্যে আবদ্ধ হৈ আছে খাৰকিভত ৰাছিয়াৰ সেনাৰ বোমা বৰ্ষণত নিহত হৈছে নবীন খেৰকপাৰপৰ ছাত্ৰজন দুৰ্ভগীয়া ছাত্ৰজন নিহত হৈছে ৰাছিয়াৰ বায়ু সেনাৰ গোলা বৰ্ষণত নিহত হৈছে নবীন এতিয়াও অধ্যয়নৰত কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আবদ্ধ হৈ আছে ইউক্ৰেনত যুদ্ধ বিধ্বস্ত ইউক্ৰেনত ভুলুণ্ঠিত মানৱতা যুদ্ধৰ মূল্য ভৰিছে লাখ লাখ নিৰীহ লোকে প্ৰাণৰ মমতাত এতিয়া চুবুৰীয়া ৰাষ্ট্ৰলৈ ঢাপলি মেলিছে অসহায় লোকে যুদ্ধবাজ ৰাছিয়াৰ আগ্ৰাসনত ইউক্ৰেইনত বিধ্বস্ত মানৱতা যুদ্ধৰ মূল্য ভৰিছে লাখ লাখ নিৰপৰাধী লোকে স্বদেশ এৰি সীমান্তলৈ ৰাওনা ইউক্ৰেইনবাসী ৰাছিয়াৰ অন্যায় আগ্ৰাসনৰ বাবে এতিয়া মূল্য ভৰিব লগা হৈছে ইউক্ৰেইনৰ লাখ লাখ নিৰপৰাধী লোকে সোমবাৰে দ্বিপাক্ষিক বৈঠক ব্যৰ্থ হোৱাৰ পিছত অধিক আগ্ৰাসী হৈছে ৰাছিয়া ইউক্ৰেইনৰ ৰাজধানীত কিয়েভ দখল কৰাৰ লক্ষ্যৰে অগ্ৰসৰ হৈছে ৰুছ সেনা এনে প্ৰেক্ষাপটত অধিক আতংকিত হৈ স্বদেশ এৰি চুবুৰীয়া ৰাষ্ট্ৰলৈ ঢাপলি মেলিছে ইউক্ৰেইনবাসী প্ৰাণৰ মমতাত ঘৰ বাৰী এৰি ইউক্ৰেইনৰ নাগৰিক ৰাওনা হৈছে চুবুৰীয়া ৰাষ্ট্ৰ পোলেণ্ড শ্লোভাকিয়া ৰোমানিয়া হাংগেৰী আৰু মলডোভালৈ ইতিমধ্যে ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰা তথ্য অনুসৰি বিগত 5 দিনত 5 লক্ষাধিক লোকে ত্যাগ কৰিছে ইউক্ৰেইন ইয়াৰ ভিতৰত পোলেণ্ডত সোমাইছে 2,80,000 লোক হাংগেৰীত প্ৰৱেশ কৰিছে 7,115 জন ৰোমানিয়াত প্ৰৱেশ কৰিছে 43,184 জনে শ্লোভাকিয়াত আশ্ৰয় লৈছে 17,648 জনে মলডোভাত আশ্ৰয় লৈছে 41,525 জনে চুবুৰীয়া ৰাষ্ট্ৰকেইখনে কোনো তথ্য নোচোৱাকৈয়ে এইসকল লোকক সীমান্ত পাৰ হোৱাৰ অনুমতি চুবুৰীয়া ৰাষ্ট্ৰকেইখনৰ সীমান্ত পাৰ হ'বলৈ 2-3 দিন পৰ্যন্ত অপেক্ষা কৰিবলগীয়া হৈছে কিয়নো সীমান্তত 15 কিলোমিটাৰ পৰ্যন্ত মানুহৰ শাৰী পৰিলক্ষিত হৈছে হাংগেৰী আৰু ৰোমানিয়া চৰকাৰে শৰণাৰ্থীসকলক নগদ ধন আৰু খাদ্য কাপোৰ দি সহায় কৰিছে শিশুসকলক বিদ্যালয়ত ৰখাৰ ব্যৱস্থা কৰিছে এনেদৰে এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যুদ্ধ বিধ্বস্ত ইউক্ৰেইনত ইণ্টাৰনেশ্যনেল ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট
আমি সংযুক্ত হৈছো নিউজ ৰুমত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক অখিম কুমাৰ বৰা আৰু অখিম কুমাৰ বৰা আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে ইউক্ৰেনত এজন ভাৰতীয় ছাত্ৰ নিহত হৈছে ৰাছিয়াৰ আক্ৰমণত আৰু তাৰ পিছতে ভাৰতৰ তাৎক্ষণিক প্ৰক্ৰিয়া কি হৈছে আৰু এনে ঘটনা ৰাছিয়া সন্দৰ্ভত ভাৰতৰ স্থিতি সলনি হোৱাৰ সম্ভাৱনা আছে নেকি কি ভাবে হয় আসলে আমি সকলোৱে আশা কৰিছিলোঁ বা বিশ্বয়ে আশা কৰিছিল যে কালি যিখন দ্বিপাক্ষিক বৈঠক অনুষ্ঠিত হৈছিল ইউক্ৰেন আৰু ৰাছিয়াৰ মাজত সেই বৈঠকত বহুতে আশা কৰিছিল যে হয়তো যুদ্ধবিৰতি দুইখন দেশে ঘোষণা কৰিব পাৰে আৰু যুদ্ধবিৰতিৰ মাজতে হয়তো আলোচনাৰ প্ৰক্ৰিয়াৰে এই যিটো সংঘাত হৈছে তেওঁলোকৰ যিটো ৰাছিয়াই যিটো ইউক্ৰেইনৰ আগ্ৰাসী ভূমিকা ইউক্ৰেইনক দখল কৰা যিটো তেওঁলোকৰ ৰাজনীতিক হৈছে বা কূটনীতি কৰিছে হয়তো তাতে বন্ধ হ'ব আৰু বিশ্ববাসীৰ যিটো কূটনৈতিক যিটো প্ৰেছাৰ তেওঁলোকৰ ওপৰত দিছে কূটনৈতিক যিটো হেঁচা ইউক্ৰেইন আৰু ৰাছিয়াৰ ওপৰত দিয়া হৈছে হয়তো তাৰ পৰা এটা সমাধান সূত্ৰত উপনীত হ'ব কিন্তু দেখা গৈছে যে কালি যিহেতু সেই আলোচনা ব্যৰ্থ হ'ল আৰু যোৱা 24 ঘণ্টাত ৰাছিয়াই পূৰ্বতকৈ অধিক আক্ৰমণাত্মকভাৱে আজি ইউক্ৰেইনত সোমাই পৰিছে বৰং তেওঁলোকে কিয়েভৰ ফালে আহি আছে আৰু হয়তো কিছু সময়ৰ পিছত হয়তো আমি আমালৈ খবৰ আহিব পাৰে যে ৰাজধানী চহৰখন ইউক্ৰেইনৰ ৰাজধানী চহৰত হয়তো তেওঁলোকে আক্ৰমণ কৰিব পাৰে যদিও এই মুহূৰ্তলৈকে তেনেকুৱা খবৰ অহা নাই কিন্তু প্ৰিয়ংকা এইখনতে এটা ক'ব লাগিব যে প্ৰথমবাৰ আমি আশংকা কৰা মতে আমি যিটো আশংকা কৰিছিলোঁ যে ভাৰতীয় লোক যিসকল আছে বা ভাৰতীয় শিক্ষাৰ্থী যিসকল আছে তেওঁলোক হয়তো সুৰক্ষিতভাৱে স্বদেশলৈ ঘূৰি আহিব পাৰিব আৰু কেন্দ্ৰীয় চৰকাৰেও ভাৰত চৰকাৰে সেই প্ৰচেষ্টা চলাই আছিলে তেওঁলোকক কেনেদৰে সুৰক্ষিতভাৱে নিজ নিজ ৰাজ্যলৈ বা নিজ নিজ ঘৰলৈ পঠাই দিব পাৰি কিন্তু এই প্ৰক্ৰিয়া চলি থকাৰ মাজতেই ভাৰতৰ বাবে এটা দুখৰ খবৰ যে কৰ্ণাটকৰ এজন মেডিকেলৰ ছাত্ৰই আজি ৰাছিয়াৰ আক্ৰমণত প্ৰাণ আহুতি দিব লগা হ'ল প্ৰাণ দিব লগা হ'ল আৰু আমি আগতেই কৈছোঁ যে তাত বহুত ছাত্ৰ এতিয়া আবদ্ধ হৈ আছে তেওঁলোক সীমান্তলৈ যাব পৰা নাই তেওঁলোকে আজি কিছুমানে বাংকাৰত আশ্ৰয় লৈছে কিছুমানে যিটো ঘৰত আছে যিটো ভাড়া ঘৰত তেওঁলোকে পঢ়া শুনা কৰি আছে তাতেই আশ্ৰয় লৈ থাকিব লগা হৈছে কিন্তু যিহেতু খাদ্য সংকট হৈছে তেওঁলোকক এতিয়া খাদ্য লাগে ৰেচন পাতি লাগে সেয়া কিনিবৰ বাবে তেওঁলোকে বহু দূৰ খোজকাঢ়ি আহিব লগা হৈছে বহু দোকানলৈ আহিব লগা হৈছে সেই তেনেকৈ দোকানলৈ আহোঁতেই বা খাদ্য সামগ্ৰী কিনিবলৈ অহাৰ অৱস্থাতেই ৰাছিয়াৰ যিটো বিস্ফোৰণ হ'ল ৰাছিয়াৰ আক্ৰমণত সেই ছাত্ৰজনৰ মৃত্যু হ'ল স্বাভাৱিকতেই এই ঘটনাটোৱে কিন্তু ভাৰত ৰাছিয়াৰ সম্পৰ্কত কিছু প্ৰভাৱ পেলাব পাৰে যদিও ভাৰত ৰাছিয়া বন্ধু দেশ দুইখন দেশে দুইখন দেশক সহায় কৰি আহিছে দুইখন দেশে বন্ধুত্বৰ খাতিৰতে আজিলৈকে আজি 5 দিন হ'ল ভাৰতে কিন্তু ৰাছিয়াক যুদ্ধ বন্ধ কৰিবলৈ কোৱা নাই বা ৰাছিয়াত সহযোগ কৰিছে যদিও এই ভাৰতীয় এজন ছাত্ৰ মৃত্যু হোৱাৰ লগে লগে কিন্তু যিটো আমাৰ কূটনৈতিক ভাৰতৰ কূটনৈতিক সম্পৰ্ক ৰাছিয়াৰ লগত আছে বা ৰাছিয়াই ভাৰতৰ লগত যিটো কূটনৈতিক ভাল সুস্থ কূটনৈতিক সম্পৰ্ক ৰাখিছে সেইটোত কিছু জ্যোতি পৰাৰ সম্ভাৱনা আছে আৰু যদি এনেধৰণে ৰাছিয়াৰ আগ্ৰাসী আক্ৰমণত আৰু ভাৰতীয় লোক আহত নিহত হ'ব লগা হয় বা বিভিন্ন দেশৰ লোকে প্ৰাণ দিব লগা হয় তেনেহ'লে হয়তো ভাৰত আৰু ৰাছিয়াৰ যিটো কূটনৈতিক সম্পৰ্কত কিছু জটিলতা আহি পোৱাৰ সম্ভাৱনা আছে আৰু আজি আমি আগতেই কৈছোঁ যে আজি এটা ভয়ংকৰ বিস্ফোৰণে আচলতে ইউক্ৰেইনৰ দ্বিতীয় সৰ্ববৃহৎ ৰাজ্য সেইখনক কপাই থৈ গ'ল সেইখনৰ যিটো এডমিনিষ্ট্ৰেটিভ বিল্ডিং যিটো তেওঁলোকৰ প্ৰশাসনিক ভৱন সেইটো আমি ক'ব লাগিব যিহেতু আলোচনাৰ কথা কোৱা হৈছিলে সকলোৱে এটা আশা কৰিছিলে হয়তো কিছু পৰিস্থিতি ভাললৈ আহিব আৰু যিখিনি এতিয়াও বহুতো ছাত্ৰ ছাত্ৰী আবদ্ধ হৈ আছে তেওঁলোকেও ভাবিছিলে কিবা এটা আশা কৰিব পাৰিছিলে যে হয়তো কিছু ভাল খবৰ পাব কিন্তু তাৰ মাজতে আজি বেয়া খবৰ আহিলে এজন ইতিমধ্যে ভাৰতীয় ছাত্ৰ নিহত হৈছে আৰু এতিয়া যুদ্ধ বিধ্বস্ত ইউক্ৰেইনত এতিয়া মানৱতাৰ সংকট দেখিবলৈ পোৱা গৈছে প্ৰাণৰ মমতাত এতিয়া লাখ লাখ ইউক্ৰেইনৰ নাগৰিক আৰু দেশখনত থকা আন দেশৰ নাগৰিকসকলে এতিয়া সীমান্তলৈ ঢাপলি মেলিছে গতিকে এই সন্দৰ্ভত আপোনাৰ হাতত আৰু কি তথ্য আছে হয় আজি আমি কৈ আহিছোঁ যে আজি আমি পুৱাৰে পৰা কৈ আহিছোঁ যে এই যুদ্ধ দুখন দেশৰ মাজত যদিও হৈছে কিন্তু ইয়াত আটাইতকৈ ক্ষতিগ্ৰস্ত হয় যিকোনো যুদ্ধত আটাইতকৈ ক্ষতিগ্ৰস্ত হয় সাধাৰণ লোকসকল আজি যদিও ৰাছিয়াই অকল ইউক্ৰেইনত আক্ৰমণ কৰিছে কিন্তু ইউক্ৰেইনত ভাৰত আমেৰিকা বা ছুইজাৰলেণ্ড বা বিভিন্ন দেশৰ হাজাৰ হাজাৰ লোকে তাত কাম কৰি আছে বা হাজাৰ হাজাৰ ল'ৰা ছোৱালীয়ে তাত অধ্যয়ন কৰি আছে গতিকে পৰোক্ষভাৱে সকলো দেশেই ইয়াৰ দ্বাৰা আক্ৰান্ত হয় এতিয়া ইউক্ৰেইনত ৰাছিয়াৰ যিটো আগ্ৰাসী ৰূপ এখন বিশ্বৰ অন্যতম শক্তিশালী ৰাষ্ট্ৰ ৰাছিয়াৰ আক্ৰমণত ক্ষুদ্ৰ ইউক্ৰেইন সৰু ৰাষ্ট্ৰ এখন ইউক্ৰেইন স্বাভাৱিকতে অসহায় অৱস্থাত পৰিছে ইউক্ৰেইনে ইউক্ৰেইনত যিবিলাক লোক আছে আনকি ইউক্ৰেইনৰ বাসিন্দাসকলো এতিয়া এই প্ৰাণৰ মমতাত আজি সীমান্তলৈ ৰাওনা হৈছে সীমান্ত মানে তেওঁলোকে সীমান্ত পাৰ হৈ বেলেগ ৰাষ্ট্ৰত আশ্ৰয় লৈছে যিখিনি চুবুৰীয়া ৰাষ্ট্ৰ আছে তাত ইউক্ৰেইনৰ কাষত চুবুৰীয়া ৰাষ্ট্ৰসমূহ হ'ল পোলেণ্ড ৰোমানিয়া শ্লোভাকিয়া গতিকে এই ৰাষ্ট্ৰসমূহলৈ তেওঁলোক ৰাওনা হৈছে আৰু সীমান্তত এটা ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছে আমি আগতেও কৈছোঁ বা এতিয়া আমাৰ হাতলৈ তেনেকুৱা তথ্য আহি আছে যে পোলেণ্ডত
আজি তারিখলৈকে যোৱা পাঁচ দিনত 280,000 ইউক্রেনিয়ান তাত প্রবেশ করেছে আর তাত সীমান্তত এটা এনেকটা পরিস্থিতি হয়েছে যে 10-15 কিলোমিটার দূরলৈকে যদি পথে সীমান্তলে গৈছে বা পোলেন্ডত প্রবেশ করবলে গৈছে রোমানিয়াত প্রবেশ করবলে গৈছে সেই সীমান্ত পথ সমূহত 10 কিলোমিটার পর্যন্ত মানুষের ভিড় লাগিছে তাহলে মানুষ আগুয়াব পড়া নাই ঠিক এটা অভাবনীয় পরিস্থিতি আর সেইবিল নিয়ন্ত্রণ করবলে তাত এটা রোমানিয়া বা পোলেন্ডর সরকারে বিভিন্ন ব্যবস্থা করবলগা হয়েছে যিকোনো প্রকারে প্রাণ রক্ষা করব লাগে বাহির রাস্তত আশ্রয় লব লাগে কিন্তু একে সময়তে পোলেন্ডেও বা রোমানিয়া হোক বা স্লোভাকিয়া হোক এই রাষ্ট্রসমূহেও কিন্তু যা ইউক্রেনিয়ান বা বহিরাষ্ট্রর লোক পলাই যাব খুঁজিছে তেওঁলোকক কিন্তু আশ্রয় দিছে সৰু সৰু লৰা ছোৱালীবিলাকক তাত স্কুল কলেজত এনেকে সংস্থাপন দিছে বা তাত রাখার ব্যবস্থা করেছে বিনামূলীয়াকে চিকিৎসা সেবা দিছে আর একদরে রোমানিয়াতো সেই একে পরিবেশ সৃষ্টি হয়েছে তার মানে এটা যেহেতু পূব প্রান্ত আক্রমণটা চলি আছে ইউক্রেনের গতি ইউক্রেনের পূব প্রান্তর মানুষবিল বা বাসিন্দা সকল পশ্চিম প্রান্তলে এই রাষ্ট্রকিখনলে আহিছে আমার ভারতীয় বহুত তেনেকে সীমান্তলে রওনা হয়েছে আর ভারতের সরকারে কৈছে যে সীমান্ত ফালে যাব লাগে আর তারপা উদ্ধার করব ইতিমধ্যে কেবাখনো বিমানে গৈ ভারতীয় সকলক উদ্ধার করেছে ছাত্রসকলক আনিছে আর এতিয়া প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বায়ুসেনা বিমান সাজু করেছে যাতে বায়ুসেনা বিমানে অধিক লোক কম সময়ের ভিতরতে তারপা উদ্ধার করব পারে কিন্তু এই মুহূর্তত একটা কথা ঠিক যে খাদ্য নিরাপত্তা বা বিভিন্ন ধরনের বাসস্থান এইবিলাকর কারণে লাখ লাখ লোক এটা তাত গৃহহারা হয়েছে কোনোবাই নিজের ঘর এড়ি থই উচর সুবুরিয়া রাস্তলে যাত্রা করেছে কোনোবার নিজের ঘর তস্ত চুই গেছে রাশিয়ান সেনার বোমা বিস্ফোরণত গতি একটা যুদ্ধত যদি সাধারণত হয় যে মানবীয়তার সংকট মানব সংকট সেটু এইখান যুদ্ধ হয়তো তারপর ব্যতিক্রম নহয় এটা ইতিমধ্যে সরকারে বিভিন্ন ধরনের উদ্ধারের কারণে ব্যবস্থা গ্রহণ করেছে কিন্তু বহু ছাত্র ছাত্রী এটা আবদ্ধ হয়ে আছে আগবাড়ি পড়া নাই বা উলাব পড়া নাই দিনে রাতিয়ে বাঙ্কারত থাকবলগা হয়েছে বা খাদ্যর সংকটত পড়েছে যেদরে আপনি কৈছে যে খাদ্যর অভাব হয়েছে বাঙ্কারতে থাকবলগা হয়েছে কালি দুগারী ছাত্রর কথা পাতিছিল নীলম কলিতায় কৈছে নিকিতা শর্মায় কৈছে যে বাঙ্কারত যথেষ্ট ঠান্ডা অনুভব করেছে যথেষ্ট অসুবিধা পাইছে কিন্তু মৃত্যু সম্মুখত দেখি আছে সমস্যাটো হয়েছে কারণ কিছুদিন দুদিন আগলৈকে যে ছাত্র ছাত্রী সকলক এটা সীমান্তলে যাওয়ার ব্যবস্থা হয়েছিল বা রাস্তা ঘাটবিল অল্প মুকলি আছিল যাব পাৰিছিল বা বহুত ভারতীয় এতিয়ালৈকে প্রায় তাত প্রায় 25,000 ভারতীয় লোক ইউক্রেনত আছে তার ভিতর 8,000 এতিয়ালৈকে উদ্ধার করে বা সীমান্তরপা বিমান যোগে ভারতে নতুন দিল্লি বা মুম্বাইলে লৈ আহিছে আর নিরাপ সুরক্ষিতভাবে আহিছে আর অসমৰো কেবাজনো ছাত্র ইতিমধ্যে নিজের গৃহত উপস্থিত হয়েছেই কিন্তু যিসকল ভারতীয় বা যিসকল শিক্ষার্থী এতিয়াও চহৰবোৰত আবদ্ধ হৈ আছে বা নিজৰ নিজৰ যিবিলাক ঠাইত পূব প্ৰান্তৰ কেবাখনো য'ত ৰাছিয়াৰ আক্ৰমণ চলি আছে তাত আছে সেই ল'ৰা ছোৱালীখিনি কিন্তু এই মুহূৰ্তলৈকে সীমান্তলৈ আহিবলৈ সুবিধা পোৱা নাই বা সীমান্তলৈ কেনি যায় বা পোলেণ্ডতনো কেনেকৈ সোমাব সেই পথ চিনি নাপায় বা সিমানখিনি সাহসো হোৱা নাই গতি সেই ল'ৰা ছোৱালীবিলাক বা শিক্ষাৰ্থীবিলাক বা তেনেকুৱা ভাৰতীয়সকল আজি বাংকাৰত আশ্ৰয় ল'বলগা হৈছে বা কিছু নিজৰ নিজৰ ঘৰত সোমাই থাকিবলগা হৈছে কিন্তু কিমান দিনলৈ থাকিব কাৰণ ৰাছিয়াৰ যিটো আগ্ৰাসী ৰূপ লৈছে হয়তো কাইলৈ পৰা তাত ইলেক্ট্ৰিচিটি নোহোৱা হৈ যাব তাত যোগাযোগ ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ হৈ যাব তাৰ উপৰিও খাদ্য পাতি এটা মহাসংকট হ'ব যিটো দুৰ্ভিক্ষ বুলি কয় যে যুদ্ধৰ সময় দুৰ্ভিক্ষ হয় বিভিন্ন ধৰণৰ হয়তো কাইলৈ বেমাৰ হ'ব ঔষধ পাতি নোহোৱা হ'ব গতি পৰিস্থিতিটো জটিল হৈ গৈ আছে গতি এই ভারতীয়সকলক এতিয়া উদ্ধার করবলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আজি বায়ুসেনার মুরব্বীর সঙ্গে আলোচনা করেছে যাতে বায়ুসেনার বিমানেরে যিকোনো প্রকারে উদ্ধার করব পাৰি ভারতের এটা প্রথম প্রায়োরিটি হয়েছে কেনেকৈ ভারতীয় লোকসকলক উদ্ধার করব পাৰি আর আমি আশা রাখিছো যে কর্ণাটকের ছাত্রজনের শেষ মৃত্যু হোক ভারতীয় হিসাবে আর যাতে তেনেকুৱা খবর আমালৈ নাহে আর ভারত সরকারে যদি তৎপরতার রাশিয়ারগত যদি যোগাযোগ করে বা ইউক্রেনের যোগাযোগ করে ভারতীয় সকলক উদ্ধার করে আনব পারে তেনহলে তাতকে হয়তো ভারতের বৃহৎ সফলতা আজির মুহূর্তে না থাকিব হয় এতিয়ালৈকে কেবাজনক উদ্ধার করা হয়েছে আর কিমান ভারতীয় আবদ্ধ হয়ে আছে কি তথ্য আছে আপনার হাতত আমার হাতত পড়া তথ্যলৈকে মই কৈছোঁ যে এটো এটা আনুমানিক তথ্য হয়তো কিছু সময়ের পিছত বা দুদিনমানের পিছত সরকার ফল কব কিন্তু যেটো আনঅফিসিয়াল তথ্য যে ইউক্রেনত ভারতের বিভিন্ন প্রান্তর অসমকে ধরে বিভিন্ন প্রান্তর ছাত্র ছাত্রী বা তাত কর্মরত লোক হওয়া প্রায় 25,000 লোক তাত আছে সেই 25,000 লোকের ভিতর কেন্দ্রীয় সরকার তথ্যমতে বা আজি ফরেন এফেয়ার্স মিনিষ্ট্রির তথ্যমতে 8,000 লোকক এতালেক উদ্ধার করে নতুন দিল্লি বা
কলিকতায় হক বা মুম্বাইত নমাইছে আৰু তাৰ পৰা তেওঁলোকে নিজৰ নিজৰ ঘৰলৈ ৰাওনা হৈছে অসমৰ তেনেকে আহিছে কিন্তু এই মুহূৰ্তলৈকে 25 বা 23,000 ভাৰতীয়ৰ ভিতৰত 28,000 হে এতিয়ালৈকে আনা হৈছে গতিকে অধিক সংখ্যক লোক এতিয়াও ইউক্রেনত আবদ্ধ হৈ আছে ইউক্রেনৰ বিভিন্ন ঠাইত আবদ্ধ হৈ আছে বিশেষকৈ যেটো পূব প্ৰান্ত যেটো ফালৰ পৰা চাইনাৰ এগ্ৰেছনটো হৈছে যেটো ফালৰ পৰা ৰাছিয়াৰ এগ্ৰেছন হৈছে সেই প্ৰান্তটো অতি সেনসিটিভ কাৰণ আৰু সেই প্ৰান্ততে তেওঁ ৰাজধানী চহৰখনো আছে কিয়েভ তাতে আছে গতিকে সেই ফালৰ পৰা যদি এটেক হৈ থকাৰ কাৰণে সেই ফালৰ ভাৰতীয়সকল বেছি শংকিত হৈছে কিন্তু পশ্চিম প্ৰান্তত যদি যিসকল ভাৰতীয় আছে পশ্চিম প্ৰান্তৰ যিখিনি ৰাজ্য আছে সেই ৰাজ্যৰ মানুহখিনি হয়তো সহজেই সীমান্তলৈ আহিব পাৰিছে বা সীমান্তৰ পৰা তেওঁলোকক উদ্ধাৰ কৰিব পাৰিছে কিন্তু পূব প্ৰান্তত এটা জটিল পৰিস্থিতি সৃষ্টি হৈছে আৰু আমি আগতেই কৈছোঁ যে তাত এটা বিৰাট সামৰিক অভিযান চলিছে 60-70 কিলোমিটাৰ পথত ৰাছিয়ান সেনাৰ আগ্ৰাসন হৈছে তেওঁলোকৰ তাত যিবিলাক বাহন আৰ্মি গাড়ী তাত চলি আছে গতিকে সেই অঞ্চলৰ ল'ৰা ছোৱালীখিনি কিন্তু এটা বা ভাৰতীয়সকল বিপদত পৰিছে কাৰণ তেওঁলোকক কেন্দ্ৰীয় চৰকাৰে বা ফৰেইন এফেয়াৰ্ছ মিনিষ্টাৰে কৈ আছে যে তোমালোক কিয়েভ ত্যাগ কৰি পশ্চিম দিশলৈ আহা কিন্তু তাৰ পৰা সেই ত্যাগ কৰি তেওঁলোক কেনেকৈ আহিব ৰাস্তা কেনি যাব গাড়ী কেনি আছে বা তাৰ পৰিস্থিতি কেনেকুৱা ইমান সহজে তাত ব্যাখ্যা কৰাটো সহজ নহয় কিন্তু ভাৰত চৰকাৰে প্ৰচেষ্টা লৈছে হয়তো আমি আশা কৰিম যে কিয়েভৰ আশে পাশে বা সেই পূব প্ৰান্তত যিসকল ভাৰতীয় বন্দী হৈ আছে তেওঁলোকক হয়তো উদ্ধাৰ কৰাৰ ক্ষেত্ৰত ভাৰতে সবল পদক্ষেপ গ্ৰহণ কৰিব হয় নিশ্চয় অসীমৰ ক'ব লাগিব আজি দেখা পোৱা গৈছে যে এটা প্ৰশাসনিক ভৱনো ৰাছিয়াই বোমাৰে উৰুৱাই দিছে গতিকে ইয়াৰ পিছত বৰ্তমান ইউক্ৰেইনৰ সেনা বাহিনীৰ স্থিতি কি হ'ব পাৰে বা কেনে হয় মই আজি যিটো ডাঙৰ ঘটনা হ'ল যিটো আজি ৰাছিয়াই যিটো ভয়ংকৰ আক্ৰমণ কৰিলে মই তাৰ অলপ ভিজুৱেল দেখাব খুজিছোঁ আমাৰ হাতত তাৰ ভিজুৱেল আহি পৰিছে যে সেই ভৱনটো আমি নিউজ18ৰ দৰ্শকক দেখাব খুজিছোঁ কিদৰে নিমিষৰ ভিতৰতে যিখন ইউক্ৰেইনৰ সৰ্ববৃহৎ চহৰ সেই চহৰখনত আজি ৰুছ সেনাই যুদ্ধবাজ ৰুছ সেনাই তাত আজি আক্ৰমণ কৰিলে আমি সেইটো আমি দৰ্শকসকলক দেখাব খুজিছোঁ এই বিল্ডিংটো আমি দৰ্শকক দেখাব খুজিছোঁ যে এই যিটো এইটো এই বিল্ডিংটোত আজি আক্ৰমণ সংঘটিত কৰিছে এইটো এই ৰাজ্যখনৰ এইটো আটাইতকৈ প্ৰশাসনীয় ভৱন ইয়াত বিভিন্ন ধৰণৰ প্ৰেক্ষাগৃহ আছে সাংস্কৃতিক প্ৰকল্প আছে আৰু ইয়াতে আচলতে বিভিন্ন ধৰণৰ চৰকাৰী বেচৰকাৰী অনুষ্ঠান অনুষ্ঠিত হয় আৰু এই বিল্ডিংটোৱে মুহূৰ্তৰ ভিতৰতে ৰাছিয়ান সেনাই চাৰখাৰ কৰিলে বোমা বিস্ফোৰণ ঘটায় আৰু এইটো ফ্ৰীডম স্কুৱেৰ খাৰকিভৰ এইটো ফ্ৰীডম স্কুৱেৰ এই ৰাজ্যখনৰ খাৰকিভৰ এইটো এই ইয়াৰ কাষতেই এইটো অতি সুন্দৰ বিল্ডিং এই যিটো প্ৰশাসনিক ভৱন এই ভৱনটো বিধ্বস্ত কৰাৰ পিছতেই আচলতে ৰাছিয়াৰ যিটো পৰিস্থিতি ৰাছিয়াৰ পৰিস্থিতি বা ইউক্ৰেইনৰ পৰিস্থিতি অতি জটিল হৈ পৰিছে তাৰ লোক আতংকিত হৈ পৰিছে কাৰণ এনেকুৱা বিল্ডিং এনেকুৱা আক্ৰমণ যদি আৰু সংঘটিত হয় আৰু এইখন হ'ল ইউক্ৰেইনৰ দ্বিতীয় সৰ্ববৃহৎ ৰাজ্য এই সৰ্ববৃহৎ ৰাজ্যৰ মূল প্ৰশাসনিক ভৱন য'ত তাত বিভিন্ন ধৰণৰ মই কৈছোঁ বিভিন্ন ধৰণৰ কাৰ্য এক্টিভিটিছ হয় চৰকাৰী বেচৰকাৰী হওক তাত সুন্দৰ সাংস্কৃতিক মঞ্চ আছে সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয় এক কথাত ক'ব পাৰি প্ৰশাসনিক আৰু এণ্টাৰটেইনমেণ্ট সকলো ব্যৱস্থা ইয়াত আছে আৰু তাতে এইটো ফ্ৰীডম স্কুৱেৰ এটা সুন্দৰ ঠাই এইটো পৰ্যটনৰ অন্যতম ঠাই ইউক্ৰেইনৰ গতিকে এই বিল্ডিংটো আজি নিমিষৰ ভিতৰতে চাৰখাৰ কৰি দিয়াৰ পাছত স্বাভাৱিকতেই এতিয়া ইউক্ৰেইন সেনাই কেনেকুৱা ষ্ট্ৰেটেজি লয় বা ইউক্ৰেইন ৰাষ্ট্ৰপ্ৰধানে কি ৰণকৌশল গ্ৰহণ কৰে ৰাছিয়াৰ সেই আগ্ৰাসন ৰাছিয়াৰ এগ্ৰেছন ৰোধ কৰিবৰ বাবে এতিয়া আমেৰিকা ইউক্ৰেইনে কি পদক্ষেপ গ্ৰহণ কৰে বা আন্তঃৰাষ্ট্ৰীয় শক্তিয়ে বা আমেৰিকা চীন ভাৰত বা আন আন দেশসমূহে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ যদি এনেদৰেই ৰাছিয়াই আগ্ৰাসন চলায় তেনেহ'লে হয়তো ইউক্ৰেইন সম্পূৰ্ণৰূপে ধ্বংস হৈ যাবলৈ বা বিধ্বস্ত হৈ যাবলৈ আৰু হয়তো কিছু বেছি দিন নালাগিব হয় অসীম কুমাৰ বৰা ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আৰু আশা কৰিব পাৰোঁ বা যিসকল এতিয়াও আবদ্ধ হৈ আছে ভাৰতীয় লোকসকলক যাতে অতি সোনকালে উদ্ধাৰ কৰিব পাৰে তেওঁলোকে যাতে কিছু আশা কৰিব পাৰে তেওঁলোকে আশা হয়তো কালিলৈকে আলোচনাৰ কথা কোৱাৰ পিছত কিছু আশা কৰিছিল কিন্তু এতিয়া আজি আকৌ বোমা বিস্ফোৰণ হত সকলো শংকিত হৈ পৰিছে কিন্তু আশা কৰিম অতি শীঘ্ৰে যাতে এটা উপায় বাহিৰ হওক আৰু যিসকল এতিয়াও ভাৰতীয় আবদ্ধ হৈ আছে তেওঁলোকে সুকলমে আহি নিজ ঘৰ পায়হি ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত অসীম কুমাৰ বৰা যুদ্ধ জৰ্জৰ ইউক্ৰেইনৰ পৰা আহি অসম পালেহি আন তিনিগৰাকী শিক্ষাৰ্থী ভাৰত চৰকাৰে অপাৰেচন গংগাৰ জৰিয়তে লৈ আহিছিল দিল্লীলৈ শিক্ষাৰ্থীসকলে দিল্লীস্থিত অসম ভৱনত নিশাটো কটাই আজি বিমানযোগে বৰজাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হয়
ইউক্রেনৰ পৰা সুকলমে উভতি অহাসকলৰ ভিতৰত আছে কামৰূপৰ দীপশিখা দাস, জোৰহাটৰ প্ৰয়াস শৰ্মা আৰু মৰাণৰ অবনিশ ফুকন। আজি বৰজাৰ বিমানবন্দৰত উপস্থিত হৈ আটাইকেইগৰাকীয়ে বৰ্ণনা কৰিলে ইউক্রেনৰ ভয়াৱহ পৰিস্থিতিৰ কথা। অসম চৰকাৰৰ তথ্যমতে ইউক্রেনত আবদ্ধ হৈ আছে মুঠ 160 জন শিক্ষাৰ্থী। বজালীৰ এগৰাকী, বক্সাৰ দুগৰাকী, বৰপেটাৰ 7 গৰাকী, বিশ্বনাথৰ এগৰাকী, বঙাইগাঁৱৰ 4 গৰাকী, কাছাৰৰ 5 গৰাকী, চৰাইদেউ আৰু চিৰাং, ধেমাজি, ডিমাহাচাও, হোজাই, কামৰূপ, কোকৰাঝাৰ 1 গৰাকীকৈ, দৰঙৰ 9 গৰাকী, ধুবুৰীৰ 5, ডিব্ৰুগড়ৰ 6, গোলাঘাটৰ 3, হাইলাকান্দিৰ 2, যোৰহাটৰ 3, কামৰূপৰ 59 গৰাকী আৰু কৰিমগঞ্জৰ 2 গৰাকী, মৰিগাঁও জিলাৰ 3 গৰাকীকৈ, নগাঁও আৰু নলবাৰীৰ 9 গৰাকীকৈ, শিৱসাগৰ, শোণিতপুৰৰ 2 গৰাকী, তিনিচুকীয়াৰ 4 গৰাকী, ওদালগুৰিৰ 7 গৰাকী এতিয়াও আবদ্ধ হৈ আছে। আপোনাৰ হাংগেৰী বৰ্ডাৰলৈকে বাছত গ'লোঁ, তাৰপৰা আপোনাৰ বাই ফ্লাইট বুদাপেষ্ট বা ইয়ালৈ। তাৰপিছত তাত কেনেকুৱা পৰিৱেশ, তাত থকা সময়ত কেনেকুৱা আছিল আৰু অসমীয়া ল'ৰা ছোৱালী এতিয়াও তাত আবদ্ধ হৈ আছে কিমানতে আছে? মই জনাত আমাৰ কলেজত ইমান নাই, তেনেকৈ আমাৰ কলেজত এনেও কম আছিলে, 5-6 জনমানহে আছিলে। চ' সেইকেইজন প্ৰায় আহিলেই, বহুতখিনি আপোনাৰ বাংকাৰৰ ভিতৰত আছে, বাংকাৰৰ ভিতৰত সোমাই আছে, কিছুমান আপোনাৰ হোষ্টেলতে সোমাই আছে, কিছুমান এয়াৰপৰ্টৰ বন্ধ হৈ আছে। চ' বিভিন্ন বিভিন্ন জেগাত ছাত্ৰ ছাত্ৰীসকল মানে বন্ধ হৈ আবদ্ধ হৈ আছে। ইমানখিনি জটিল পৰিস্থিতি এটাৰ পৰা ওলাই আহি নিজে মাতৃভূমি ভৰি দি বহুতখিনিয়ে ভাল লাগিছে। আৰু ইয়াৰ আপোনালোকৰ জৰিয়তে, সংবাদ মাধ্যমৰ জৰিয়তে মই ভাৰত চৰকাৰ, অসম চৰকাৰ, ইণ্ডিয়ান এম্বেচি আৰু আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আশা কৰিছোঁ যিখিনি এতিয়াও তাতে ফচি আছে সেইখিনিকো বহুত জল্দি যাতে উলিয়াই। ফিফা ৰিফাইৰ প্ৰতিযোগিতাৰ পৰা ৰাছিয়াক নিলম্বনৰ ঘোষণা কৰিছে ফিফাই। ৰাছিয়াৰ দলসমূহক নিলম্বন কৰিছে ফিফা ৰিফাই। ৰাছিয়াৰ ইউক্ৰেইনৰ আক্ৰমণৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ফিফা ৰিফাই। পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে বাহাল থাকিব এই সিদ্ধান্ত। উল্লেখ্য যে ৰাছিয়াক ইতিমধ্যে বহুকেইখন দেশে প্ৰতিবন্ধকতা আৰোপ কৰিছে। নগাঁও মহকুলীত ভয়ংকৰ দুৰ্ঘটনা, বাইকে মহতিয়াইছে পথচাৰীক। দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্যাংশ বন্দী হৈছে চিচিটিভিত। নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত মৃত্যু হৈছে পথচাৰীগৰাকীৰ। নিহত লোকজনৰ পৰিচয় বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। পুনৰ জনাইছো, নগাঁৱত পথ দুৰ্ঘটনা সংঘটিত হৈছে, মহকুলীত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে। এখন বাইকে মহতিয়াই নিছে এজন পথচাৰীক আৰু দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্য বন্দী হৈছে চিচিটিভি কেমেৰাত। নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ইতিমধ্যে মৃত্যু হৈছে পথচাৰীগৰাকীৰ। নিহত লোকজনৰ পৰিচয় বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে কেনেদৰে এখন বাইকে এজন পথচাৰীক মহতিয়াই লৈছে, সেই দৃশ্য দেখিবলৈ পাইছে চি চি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। লোকজনৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। কিদৰে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে নগাঁৱত, সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো। এজন পথচাৰী ৰাস্তাৰে গৈ থকা অৱস্থাত এখন তীব্ৰ বেগী বাইকে এনেদৰে খুন্দিয়াই লৈ যায় আৰু থিতাতে মৃত্যু হয় পথচাৰীগৰাকীৰ। ভয়ংকৰ দুৰ্ঘটনা নগাঁৱত সংঘটিত হৈছে, ভয়ংকৰ পথ দুৰ্ঘটনাটো। এজন লোক এনেদৰে গৈ থকা অৱস্থাতে এখন বাইকে মহতিয়াই লৈ যায় লোকজনক আৰু তাতে মৃত্যু হয় লোকজনৰ। জাগিৰোডত আৰক্ষীৰ এনকাউণ্টাৰ, ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলী, আৰক্ষী গুলীবিদ্ধ মণিপুৰৰ আব্দুছ ছামাদ। সৰবৰাহকাৰীটোৰ পৰা জব্দ হৈছে প্ৰায় 4 কোটি টকাৰ হেৰইন। ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ, ড্ৰাগছ সৰবৰাহকাৰীলৈ জাগিৰোড আৰক্ষীৰ গুলীচালনা। গোপন সূত্ৰৰ পম খেদি জাগিৰোডত আৰক্ষীয়ে হেৰইনসহ গ্ৰেপ্তাৰ কৰিছিল আব্দুছ ছামাদ নামৰ ড্ৰাগছ সৰবৰাহকাৰীটোক। ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা জব্দ কৰা হৈছে 40 পেকেট হেৰইন। হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 4.5 কোটি টকা। লগতে জব্দ কৰা হয় আব্দুছৰ বাইকখনক। কিন্তু গ্ৰেপ্তাৰৰ পিছতে পলায়নৰ চেষ্টা কৰোঁতে গুলীবিদ্ধ হয় ড্ৰাগছ সৰবৰাহকাৰী আব্দুছ ছামাদ। গুলীবিদ্ধ ড্ৰাগছ সৰবৰাহকাৰী আব্দুছ ছামাদৰ ঘৰ মণিপুৰৰ বিষ্ণুপুৰত। সম্প্ৰতি জি এম চি এইচত চিকিৎসাধীন হৈ আছে আব্দুছ ছামাদ। জাগিৰোডৰ পৰা অজয় পাল, News18 অসম নৰ্থ ইষ্ট।